সকলো বস্তুৰে মূল্য বৃদ্ধি হয়। বিক্ৰীৰ পৰিৱৰ্তে ভাড়াত দিয়া বস্তু হ'লে নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে তাৰ ভাড়া বৃদ্ধি হয়। চৰকাৰী বেচৰকাৰী যিয়েই নহওক কিয়, সকলো ক্ষেত্ৰতে এয়াই হয়। ভাড়া বা লীজত দিয়া চৰকাৰী প্ৰতিষ্ঠানসমূহৰ ক্ষেত্ৰত আৰু অধিক কঠোৰ হয় সংশ্লিষ্ট চৰকাৰী বিভাগ। প্ৰতি 2-3 বছৰৰ মূৰত চৰকাৰে বৃদ্ধি কৰে ভাড়া, কিন্তু আপোনাক আজি আমি দেখুৱাম বিগত 15 বছৰে একেটা ভাড়াতেই চলি থকা এটা চৰকাৰী প্ৰতিষ্ঠান। লাখ লাখ টকাৰ ভাড়া হেৰুৱাৰ পিছতো কিয় সলনি নহয় লীজত বা ভাড়াত লওঁতা? ভাড়াতীয়াৰ সৈতে বিভাগটোৰ এনে কি সম্পৰ্ক আছে যাৰ বাবে বিগত 18 বছৰে একেই আছে ভাড়া? কামাকাজি বিলাসীয় মহানগৰীকৰ বাবে এটা চিনাকি নাম। মহাবাহু লুইতৰ বুকুত উপঙি থকা এখন বিলাসী বাৰ কাম ৰেষ্টুৰেণ্ট, ৰঙীন মায়াময় এক পৰিৱেশৰ মাজত এটি বিলাসী সন্ধিয়া কটাবলৈ ভালপোৱাসকলৰ বাবে অতি চিনাকি এই কামাকাজি। পিছে এতিয়া কামাকাজি নহয়, কিছুদিন পূৰ্বে কামাকাজিৰ নাম সলাই দিয়া হৈছে এক নতুন নাম, দ্য গ্ৰেচন। নাম যিয়েই নহওক, আমি আজি ক'ব খুজিছোঁ কামাকাজিৰ তথ্য, দ্য গ্ৰেচনৰ আন এক আখ্যানহে। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ অধীনত আছে এই বিলাসী উপঙা ৰেষ্টুৰেণ্টখন। মাহিলী ভাড়াৰ বিনিময়ত এজন ব্যক্তিক বিভাগটোৱে লীজত দি থৈছে ৰেষ্টুৰেণ্টখন। ইমানলৈ ঠিকেই আছে, কিন্তু আপুনি শুনি আচৰিত হ'ব, বিগত 18 বছৰে একেই আছে কামাকাজিৰ ভাড়া, একেই আছে চুক্তিপত্ৰ, ভাড়াৰ নামত বহা নাই এটা টকাও। 2004 চনত এই বিলাসী বাৰ কাম ৰেষ্টুৰেণ্টখন লীজত দিছিল আভ্যন্তৰীণ জল পৰিবহণ বিভাগে। লাভ কৰিছিল ৰুলি আহমেদ নামৰ মহিলাগৰাকীয়ে। মাহিলী ভাড়া আছিল 13,400 টকা। 2004 চনত 13,400 টকাত ৰুলি আহমেদে ভাড়াত লোৱাৰ পিছত আজিৰ তাৰিখতো একেই আছে এই ভাড়া। 2004ৰ পৰা আজিলৈকে প্ৰায় সকলো বস্তুৱে সলনি হ'ল, সকলো বস্তুৰে দাম বাঢ়িল, সকলো বস্তুৰে ভাড়াও বাঢ়িল। কোনো ক্ষেত্ৰত বৃদ্ধি হ'ল 100%তকৈও অধিক, কিন্তু একেই থাকিল কামাকাজিৰ ভাড়া। এক ৰহস্যজনক কাৰণত আভ্যন্তৰীণ জল পৰিবহণ বিভাগে এটকাও বৃদ্ধি কৰা নাই কামাকাজিৰ ভাড়া। বিভাগীয় নিয়ম অনুসৰি প্ৰতি 3 বছৰৰ মূৰে মূৰে নতুনকৈ হ'ব লাগে নিবিদা। নিবিদাত অংশ লৈ যিকোনো লোকে লাভ কৰিব পাৰে কামাকাজিৰ লীজ। পিছে লেচি সলনি হোৱাটো দূৰৰে কথা, নিবিদাই হোৱা নাই বিগত 15-16 বছৰে। 15 বছৰ পূৰ্বে নিৰ্ধাৰিত হোৱা এটা মূল্যতে ৰুলি আহমেদে ৰেষ্টুৰেণ্টখন চলাই থকাত চৰকাৰে হেৰুৱাইছে এক বৃহৎ পৰিমাণৰ ৰাজহ। কিন্তু শেহতীয়াকৈ হ'লেও সুবুদ্ধি উদয় হৈছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ। পূৰ্বৰ কামাকাজি আৰু এতিয়াৰ দ্য গ্ৰেচনৰ বাবে নিবিদাৰ আহ্বান কৰিছে বিভাগটোৱে। আন কেইবাজনৰ সৈতে ৰুলি আহমেদেও ভাগ লৈছে এই নিবিদাত। আমাৰ হাতত পোৱা তথ্যমতে নিবিদাত ৰুলি আহমেদে মাহিলী ভাড়া উল্লেখ কৰিছে 50,000 টকা। ইয়াৰ বিপৰীতে আন কেইজনমানে নিবিদাত অংশগ্ৰহণকাৰীয়ে মাহিলী ভাড়া 65,000 টকা পৰ্যন্ত দিবলৈ ৰাজী হৈছে। নিয়মমতে সৰ্বাধিক বিডাৰ হিচাপে পৰিগণিত হোৱাজনেই কামাকাজিৰ লিষ্ট লাভ কৰিব লাগে, যদিও সমগ্ৰ প্ৰক্ৰিয়াটোতে বিধি পথালি দিয়াৰ চেষ্টা চলাইছে ৰুলি আহমেদে। ৰুলি আহমেদৰ বাবে বিষয়টো পাইছেগৈ আদালতৰ মজিয়া। বিষয়টো আদালতৰ মজিয়াত থকাৰ পৰ্যন্ত ৰুলি আহমেদেই চলাই থাকিব কামাকাজি, ভাড়াও হৈ থাকিব 13,400 টকা। এনেকৈয়ে চলি আছে আমাৰ চৰকাৰী ব্যৱস্থা, যি সময়ত গুৱাহাটী মহানগৰীত 7-8 ফুটৰ কোঠা এটা ভাড়া 10-12,000 টকা পৰ্যন্ত হয়। সেই সময়ত কামাকাজিৰ দৰে এখন সুবিশাল অভিজাত বাৰ কাম ৰেষ্টুৰেণ্টৰ মাহিলী ভাড়া মাত্ৰ 13,400 টকা। চৰকাৰ যে ধন্যবাদ।